একদম পুৰা চালিয়া ফিল্ড লৈ গৈ আছোঁ কেদাৰনাথ গৈ আছোঁ বৰ্তমান এতিয়া আমি নাই লাডাখ গৈ আছোঁ লাডাখৰ পৰাহে কেদাৰনাথ যাম বৰ্তমান পাই আছোঁ এখন লে লাডাখৰ ফাৰ্ষ্ট ব্ৰিজখন এতিয়া কিছুমান আছে হিংসা কৰিয়া কিছুমানে এখন মাৰ্ঘেৰিটা ব্ৰিজ বুলি কৈ দিব কিন্তু আমাৰ ফৰক নপৰে ইয়াত লিখাও আছে আই লাভ মাৰ্ঘেৰিটা বুলি কিন্তু এইখন মাৰ্ঘেৰিটা নহয় এখন এইটো ভুলতে লিখি দিলে কোনোবাই লাডাখ এখন নৈ অফ ৰিভাৰ অফ লাডাখ এখন AS-20D দেখিব পাৰে কিন্তু 20D নহয় আপোনাৰ এইটো গ্লিচৰ কাৰণে আপুনি এইটো দেখিছে চাগে ভাল লাগিছে লাডাখ ৱাও স্নো পৰি আছে এতিয়া পুৰা স্নো ইমান স্নো পৰিছে না কি কম আৰু হ'ব দিয়ক ইমানতে সমাপ্ত দিছোঁ আজি ব্লগটো লাডাখলৈ আহি পিনি কেনেকুৱা পালে জনাব